আমাৰ জীৱনটো নামটো নামটো লেডি সিং ঘৰ ঘৰ চাচনি চাচনি কি সমস্যা হৈছিলে মোৰ সমস্যা মানে এই ভৰিটো বিষ আঁঠু বিষ মোৰ বহিব নোৱাৰোঁ পেচাব কৰিব নোৱাৰোঁ শৌচ পেচাব কৰিব নোৱাৰোঁ বিষ হৈ আছিলে কিমান বছৰৰ পৰা মোৰ 18 চনমানৰ পৰা হৈ আছিলে তাৰপিছত মই 19 চনত তালৈ গ'লোঁ এই জয়ন্তী গগৈ বুলি বাইদেউগৰাকীয়ে মোক লৈ গ'ল তালৈ যোৱাৰ পৰা মই বহুতখিনি পৰিত্ৰাণ পালোঁ আৰু এদিন মানে এই ভৰিটো গধু গধু লাগি থাকে মানে লাগি থাকে যদি এদিন মই সপোনতে গুৰুদেৱক দেখিলোঁ গুৰুদেৱে এনেকৈ অকল আঙুলিটো এনেকৈ লগাই দিয়া দেখিলোঁ মই দেখি সাৰ পালোঁ মই 4টা বাজিছে তেতিয়া মানে গুৰুদেৱক মই খুব স্মৰণ কৰিছোঁ তেওঁৰ নাম লৈছোঁ লৈ মই যেতিয়া ভৰিটো দাঙিছোঁ একদম পাতল এতিয়া আৰু ঘৰখনো যিমানখিনি অশান্তি বেমাৰ আজাৰ হৈ আছিলে ঈশ্বৰৰ আশীৰ্বাদত এতিয়া মই বহুতখিনি পৰিত্ৰাণ পাইছোঁ আগলৈকে যেন প্ৰভু ঈশ্বৰৰ নাম লৈ থাকিবলৈ মোক ঈশ্বৰে শক্তি দিয়ক গুৰুদেৱৰ নাম যেন সদায় মনত থাকক মই এই ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ আৰু নাতিনীজনী যি মোৰ কাণে এটা কম শুনিছে মুখেৰে মাত মতা নাই তাই যি বয়সৰ অনুপাতে হয় চাগে পিছত মাতিবলৈ ভাবিছোঁ হ'লেও গুৰুদেৱৰ নামতে সদায় মই প্ৰাৰ্থনা কৰি থাকোঁ তাৰমানে ঈশ্বৰে যেন মংগল কৰক আৰু ল'ৰাটো যেন চাকৰি এটা হোৱা নাই চাকৰিটোৰ কাৰণে লাগি আছোঁ ঈশ্বৰে আশীৰ্বাদ কৰক সি যেন ভাল হ'লে মোৰ আছিলে ধাতু বেমাৰ বহুত বছৰ হৈছিলে ধাতু বেমাৰ মানে 5 বছৰ বেছি হ'ল মোৰ ভাই মনত নাই এতিয়া তথাপি মই 5 বছৰ বুলি ধৰি থৈছোঁ ধাতু বেমাৰ মই এনে দৰৱ খাই মই বেয়া পাওঁ ডক্টৰী দৰৱ খাই মই খুব বেয়া পাওঁ গতিকে মই কেনেকৈ ভাল হ'ব বুলি মই ভাবি থাকোঁ এনে গাঁৱলীয়া দৰৱো খাইছিলোঁ কিন্তু গাঁৱলীয়া দৰৱো মই ভাল নাপাওঁ কিন্তু আমাৰ গোসাঁই পথাৰে মৰাণলৈ গৈ আছে গুৰুজনৰ ওচৰত তেখেতসকলে যাওঁতে মোৰ মনতে ভাবিলোঁ আৰু মই গ'লে ভাল পাম চাগে তালৈ গ'লোঁ তাত গৈ পেলাই মই 18 চনৰ পৰাই গৈ আছোঁ কিন্তু মোৰ ভাল হোৱা হ'ল অলপ দিন মই কিন্তু মৰাণত সদায় ভাবোঁ স্বাক্ষৰটো দিম বুলি কিন্তু মোৰ সাহস নহয় এনেকুৱা এনেকৈ দিম বুলি মই মানে মনতে ভাবি যাওঁ কিন্তু দিব নোৱাৰোঁ কিন্তু আজি মোৰ ভাল লাগিছে দি পেলাই আৰু এটা বেমাৰ আছিলে মোৰ 25 বছৰমান হ'ল মোৰ চৰ্দি মানে ডক্টৰৰ দৰৱ মই খাই বেয়া পাওঁ যে মই সেইকাৰণে ডক্টৰৰ ওচৰলৈ নাযাওঁৱে 25 বছৰ মানে ৰানিং চলি আছিলোঁ মোৰ চৰ্দি চৰ্দিটো মোৰ মানে কেতিয়া ভাল হ'ল মই নিজেই গম নাপাওঁ ইমানে চৰ্দি সকাম গাঁৱত যদি মোৰ কাম সকামলৈ মাতে কাম কৰিবৰ কাৰণে মই সেইটো কাৰণে মানে মনত হেঙুন উলিয়াই উলিয়াই মানে মই কাম কৰিব বেয়া পাওঁতো কিছুমান মানুহেতো বেয়া পায় মোৰ মানে খুব আফচোচ লাগে গতিকে এতিয়া মই মানে কেতিয়া গ'লগৈ মোৰ চৰ্দিটো মই নিজেই গম নাপাওঁ ইমান অশান্তি হৈছিল গুৰুজনালৈ ধন্যবাদ জনাইছোঁ ঈশ্বৰৰ তৰফৰ পৰা মই মোৰ ভৰিকেইটা বহুত বিষ হৈছিলে ভৰি দুটা বিষ হৈছিলে ভৰি দুটা বিষ হোৱাত তাৰমানে মই হেমন্তক মই এই ইউটিউবত চাই চাই তাৰপৰা ছোৱালীজনীয়ে ক'লে যে মা তোমাৰ এইটো ভাল হ'ব মই বহুত ডক্টৰ দেল্লী চেল্লি চবলৈ গ'লোঁ ক'তো মই ভাল নাপালোঁ নোপোৱা দেখি মোৰ ছোৱালীজনীয়ে ক'লে মা তোমাৰ এইটো তুমি কৰাবচোন যোৱা তুমি ভাল পাবা মই তালৈ গ'লোঁ আমাৰ মণ্ডলীলৈ গৈ পিনি তাৰপিছত অকণমান চালোঁ চাই মেলি প্ৰাৰ্থনা চাৰ্থনা কৰি মই ভাল পাইছোঁ বহুত ভাল পালোঁ তাৰপিছতে এতিয়া মই আমাৰ ৰূপাক মই সুধি থাকোঁ কথাবিলাক আমাৰ হেমন্তক সোধোঁ তেওঁলোকে মোক সকলো মানে কথা বুজাই দিয়ে আৰু মই এতিয়া ভৰি দুটা মই বহুত ভাল পাইছোঁ মোৰ ভৰি দুটা বিষ খালি এই বাঁহ ভৰি ভৰিটো মোৰ বিষ হৈ আছে অলপ আৰু মই এতিয়া মানে খোজকাঢ়িবলৈ মোৰ দিগদাৰ হয় মই সেইকাৰণে সাক্ষাৎ দিছোঁ আজি মোক ঈশ্বৰে আপুনি হেমন্ত গগৈৰ লগত ফোনত কথা পাতি থাকে হেমন্ত বুলি ক'লে আমি অকণমান ভয় খাওঁ বহুত ডাক ডাকিয়ে হেমন্ত গগৈ নামৰ এটি ইউটিউবৰ ভিডিঅ' চাই তেওঁবিলাকৰ বেমাৰবিলাক আকৌ হৈ গৈছে সেইটো সদায় কৈ দিব যে হেমন্ত ওৰাং তেওঁ আমাৰ এই ডাক মোৰ ঈশ্বৰে যেন এইখিনি মোক ভালকৈ দিয়ক বহিব আৰু উঠিব পৰা কওঁ যে মই সেয়ে আপোনালোকৰ ওচৰতো মই সেৱা জনাইছোঁ প্ৰভুৰ ওচৰতো মই সেৱা জনাইছোঁ গুৰুজনাৰ আশীৰ্বাদ লৈছোঁ গুৰু প্ৰভু গুৰুমাৰ ওচৰত সেৱা সদায় জনাই আছোঁ মই প্ৰাৰ্থনা কৰি আছোঁ প্ৰভু আপোনাৰ নামটো মোৰ নাম